খবর ভাল, একদম ভালে আছে নহয়? ঠিক আছে, আজি আমার সভাত আমার মাজত উপস্থিত এই মুকলি সভার সন্মানীয় সভাপতি শ্রী নেওক ডাঙরিয়া, আমার মাজত উপস্থিত গহপুর সমষ্টির সন্মানীয় বিধায়ক উৎপল বড়া ডাঙরিয়া, বিহালী সমষ্টির সন্মানীয় বিধায়ক আমার সকলোরে সন্মানর শ্রী রঞ্জিত দত্ত ডাঙরিয়া, মাধবপুর বিশ্ববিদ্যালয়ের উপাচার্য ডক্টর দিবাকর চন্দ্র ডেকা ডাঙরিয়া, মঞ্চত উপবিষ্ট অতুল বড়া ডাঙরিয়া, পঙ্কজ বড়া ডাঙরিয়া, সরস্বতী বড়া ডাঙরিয়ানী, জেলার উপায়ুক্ত দেব মিশ্র ডাঙরিয়া, বিশ্বনাথর অতিরিক্ত উপায়ুক্ত জয় শিবানী ডাঙরিয়া, মঞ্চত আৰু সভাস্থলীত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল, আই মাতৃসকল আৰু যুবক যুবতী বন্ধু বান্ধবীসকল, আজি অসম বিধানসভার কার্যসূচী চলি আছে, সমান্তরালভাবে গুৱাহাটী উচ্চ ন্যায়ালয়েরও আজি 75 বছরের স্থাপনা দিবস আছে। যাকালি রাতে মই গুজরাটেরপরা আহি পাইছো, কিন্তু এই নিগমর গুরুত্ব অনুভব করে মই আপনার নিমন্ত্রণ রক্ষা করে আজির সভাত আহি উপস্থিত হয়েছো। পূর্বজ্যোতি কৃষিপামর 50 বছরিয়া বর্ষপুতি আর সোণালী জয়ন্তী মহোৎসবর উপলক্ষে এই কৃষিপাম নিগমর সৈতে জড়িত প্রতিগৰাকী ব্যক্তির লগতে এই নিগমর ভূমিত সংস্থাপিত হয়ে 5টা দশক অতিক্রম করা গাঁওবাসীক আজির এই সুন্দর মুহূর্তত মই আন্তরিক অভিনন্দন জানাইছো। এই শুভ দিনটোত গহপুরের গৌরব গাথার অভিন্ন অঙ্গ অমর ত্যাগেরে দেশপ্রেমর অম্লান নিদর্শন দেখাই যা শহীদ কনকলতা বড়া আর মুকুন্দ কাকতির প্রতিও মূর গভীর শ্রদ্ধা নিবেদন করছো। ত্যাগ আর দেশপ্রেমর অমূল্য ধারা গহপুরবাসীর হীরাই হীরাই চির প্রবাহমান হয়ে আছে। ভারতের স্বাধীনতা আন্দোলনের গৌরব উজ্জ্বল অধ্যায়ের সৈতে সংযুক্ত এই গহপুরের জনজীবনের এক অভিন্ন অঙ্গ হয়েছে পূর্বজ্যোতি কৃষিপাম নিগম। 80 দশকের আরম্ভণিরপর সমগ্র আরম্ভ হওয়া ভূমি আন্দোলনের সৈতে এই পূর্বজ্যোতি কৃষিপাম নিগমের ইতিহাস জড়িত হয়ে আছে। ভূমি আন্দোলন তথা কৃষি শ্রমিক আন্দোলনের অন্যতম কাণ্ডারী প্রয়াত বিষ্ণু বড়া আর নন্দ বড়া ডাঙরিয়া, প্রয়াত নিপেন্দ্র কুমার দে দেবকে আদি করে কেবাগৰাকীও মহান পুরুধা ব্যক্তির অক্লান্ত প্রচেষ্টাত 1973 চনের 17 জানুয়ারি তারিখে এই পূর্বজ্যোতি কৃষিপাম নিগম প্রতিষ্ঠা লাভ করেছিল। সমগ্র অসমতে হওয়া ভূমি আন্দোলনের ফলশ্রুতিত 1973 চনত তদানীন্তন মুখ্যমন্ত্রী প্রয়াত শরৎচন্দ্র সিংহদেবর সরকারে অসম কৃষিপাম নিগম আইন 1973 গ্রহণ করেছিল। এই আইনের আধারত সেই সময়ত রাজ্যত গড় লওয়া 11খন কৃষিপাম নিগমের ভিতরত অসম সরকারে একমাত্র পূর্বজ্যোতি কৃষিপাম নিগমকে রাজ্যিক ভিত্তিত কৃষিপাম হিসাবে স্বীকৃতি প্রদান করে সম্পূর্ণ সরকারি পৃষ্ঠপোষকারে ইয়াক গড়ি তুলিছিল। প্রথম অবস্থাত প্রায় 400 ঘর ভূমিহীন মানুষক অংশীদার হিসাবে ভোগ দখলের বাবে ইয়াত সংস্থাপন দিয়া হয়েছিল। মোক জানা মতে বর্তমান ইয়াত পরিয়ালর সংখ্যা প্রায় 1100 লৈ বৃদ্ধি পাইছে।
জীবিকাকে ধরি বিভিন্ন কারণত নিজের অংশ এরি বহুতো লোক এই পামর পৰা আঁতৰি গৈছে আৰু সময়ৰ সূতত কিছু নতুন মানুহৰ ইয়ালৈ আগমন হৈছে। 1983 চন আৰু 1989 চনতো এই গাঁৱৰ ৰাইজে যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল। বৰ্তমানেও গাঁওবাসী ভূমিৰ অধিকাৰ লাভৰ পৰা বঞ্চিত হৈ থকাৰ কথা পূৰ্বজ্যোতি নিগমৰ প্ৰতিনিধিমণ্ডল মোৰ কাৰ্যালয়লৈ যাওঁতে অৱগত কৰিছিল। শ্ৰদ্ধাৰ ৰাইজ, আমাৰ চৰকাৰখনে দায়িত্ব লোৱাৰ পিছৰে পৰা অসমৰ খিলঞ্জীয়া ৰাইজৰ ভূমি সমস্যা সমাধানৰ বাবে আমি নিৰন্তৰ প্ৰয়াস আৰু প্ৰচেষ্টা কৰি আহিছোঁ। স্বাধীনতাৰ পিছত প্ৰথমবাৰৰ বাবে অসমৰ খিলঞ্জীয়া ৰাইজৰ ভূমি সমস্যা সমাধানৰ বাবে আমি মিছন বসুন্ধৰাৰ দৰে অভিলাষী মিছন হাতত লৈছোঁ। যোৱা বছৰ মিছন বসুন্ধৰাৰ অধীনত আমি প্ৰায় 7.5 লাখ পৰিয়ালৰ ভূমি সম্পৰ্কীয় ওজৰ আপত্তি নিষ্পত্তি কৰিবলৈ সক্ষম হৈছিলোঁ। এইবাৰো মিছন বসুন্ধৰাৰ দ্বিতীয় সংস্কৰণত আমি প্ৰায় 13 লাখ লোকৰ ভূমি সম্পৰ্কীয়, বিশেষকৈ ভূমিৰ বন্দোবস্তি সম্পৰ্কীয় বিভিন্ন আবেদন লাভ কৰিছোঁ। চৰকাৰী আৰু চিলিং চৰকাৰী ভূমিৰ বন্দোবস্তি, হস্তান্তৰিত একচনীয়া পট্টাৰ ভূমি পট্টন, জনজাতি সম্প্ৰদায় লোকক বংশানুক্ৰমে ভোগ দখল কৰি থকা ভূমিৰ পট্টন, দখলী স্বত্ব থকা ৰায়ত আদি মালিকী স্বত্ব প্ৰদান মিছন বসুন্ধৰাৰ দ্বিতীয় সংস্কৰণৰ মূল লক্ষ্য হ'ব। এই নিগমৰ প্ৰতিনিধিমণ্ডলে মোক যেতিয়া সাক্ষাৎ কৰিছিল তেতিয়া মোক কোৱা হৈছিলে যে প্ৰায় 5,000 বিঘা বন বিভাগৰ ভূমি সেই সময়ত নিগমলৈ হস্তান্তৰিত কৰা হলেও ব্যক্তিগতভাৱে সেই ভূমিৰ আবল্টন দিয়া নাছিল আৰু ভূমি মুখ্যতঃ নিগমৰ নামতেই আবল্টিত হৈ আছিল। এতিয়া নিগমৰ ৰাইজে বিচাৰিছে যে তেখেতসকলৰ ভূমি ব্যক্তিগত নামত যাতে পট্টন হয় আৰু ব্যক্তিগত সহায়ৰ বা ব্যক্তিগত নামত ভূমি পট্টন হোৱাৰ পৰিৱেশত নিজৰ নিজৰ ভূমিত তেওঁলোকে খেতি কৰাৰ স্বতন্ত্ৰ অধিকাৰ যাতে লাভ হয়। নিগমৰ প্ৰতিনিধি দল মোৰ ওচৰলৈ যাওঁতে মই কৈছিলোঁ যে 5,000 বিঘা নিগমত মাটি আছে, 1,000 বিঘা ভৱিষ্যতে বিভিন্ন গঠনমূলক সমাজৰ উন্নয়নৰ বাবে কাম কাজৰ বাবে আপোনালোকে হয় নিগমৰ নামত নহ'লে চৰকাৰৰ নামত সংৰক্ষিত কৰি ৰাখক। বাকী 4,000 ভূমি আমি নিগমৰ অংশীদাৰসকলক পট্টন দিয়াৰ ব্যৱস্থা হাতত ল'ম। ইতিমধ্যে এই সংক্ৰান্তৰ প্ৰথম কাম কাজ আৰম্ভ হৈছে। বিশ্বনাথ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা এই ভূমি আবল্টন সম্পৰ্কীয় নথিপত্ৰ চৰকাৰৰ ৰাজহ বিভাগলৈকে গৈছে। গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰাডাঙৰীয়াই এই নথিপত্ৰসমূহক চৰকাৰৰ পৰ্যায়ত যাতে সোনকালে নিষ্পত্তি হয় তাৰ বাবে চেষ্টা কৰিছে। মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ যে অতি সোনকালে এই ভূমিৰ সকলো সমস্যা আঁতৰাই আপোনালোকে যাতে ভূমিৰ পট্টন লাভ কৰে তাৰ বাবে আমাৰ চৰকাৰে নিশ্চিতভাৱে ব্যৱস্থা হাতত ল'ব। শ্ৰদ্ধাৰ ৰাইজ, খিলঞ্জীয়া লোকক ভূমিৰ অধিকাৰ প্ৰদান কৰাৰ বাবে আমি বিভিন্ন ব্যৱস্থা হাতত লৈছোঁ। গহপুৰ সমষ্টিৰ ভিজিয়াৰ পিজিয়াৰত বাস কৰি থকা লোকসকলকো ক্ৰমান্বয়ে ভূমিৰ পট্টন দিয়াৰ বাবে আমি প্ৰচেষ্টা হাতত লৈছোঁ। মই নিশ্চিত যে আমাৰ চৰকাৰখনৰ কাৰ্যকালৰ ভিতৰতে অসমৰ খিলঞ্জীয়া লোকে
ভোগ কৰি অহা ভূমিৰ সমস্যাৰ অন্তত 80% আমি নিৰাময় কৰিবলৈ সক্ষম হ'ম। শ্ৰদ্ধাৰ ৰাইজ, পূৰ্বজ্যোতি কৃষি নিগমৰ যদি আমি আৰম্ভণিতে চাব যাওঁ, তেতিয়াহ'লে এই নিগমৰ উদ্দেশ্য আছিলে যে এক কৃষি আন্দোলন গঢ়ি তোলাৰ, আৰু সেইকাৰণে এই নিগমক এটা লোকসকলে বাস কৰা আৰু খেতি কৰা দুয়োটাৰে এটা সংমিশ্ৰিত ধাৰণাৰে এই কৃষি নিগম আইন বিধানসভাত পাৰিত কৰা হৈছিল। আমাৰ ৰাজ্যখনৰ কৃষিৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাটোক শক্তিশালী কৰাৰ বাবে আমাৰ চৰকাৰে প্ৰচেষ্টা হাতত লৈছে। যোৱা বছৰৰ পৰা আমি প্ৰথমবাৰৰ বাবে চৰকাৰে মিনিমাম ছাপোৰ্ট প্ৰাইচ বা ন্যূনতম সমৰ্থিত মূল্যৰে ৰাজ্যৰ জনগণৰ পৰা ধান কিনা কাম হাতত লৈছিল। প্ৰথমবাৰ 1940 টকা, আৰু এইবাৰ প্ৰতি মেট্ৰিক টন ধানত আমি 2060 টকাকৈ কৃষকক আমি দিবলৈ সক্ষম হৈছোঁ। আৰু আজিৰ দিনটোলৈকে অসমৰ কৃষকসকলৰ পৰা আমি 4,31,000 মেট্ৰিক টন ধান ক্ৰয় কৰিবলৈ সক্ষম হৈছোঁ। ইয়াৰ ফলত অসমৰ 45,660 গৰাকী কৃষক উপকৃত হৈছে, আৰু এই মুহূৰ্তলৈকে চৰকাৰে এই 4,31,000 মেট্ৰিক টন ধান কিনাৰ বাবে কৃষকসকলক 880 কোটি টকা বেংকৰ জৰিয়তে কৃষকসকলৰ বেংক একাউণ্টলৈকে প্ৰেৰণ কৰিছে। আপোনালোকে চিন্তা কৰক যে কৃষকসকলৰ পৰা ধান কিনিবৰ বাবে আমাৰ চৰকাৰে এই পৰ্যন্ত 880 কোটি টকা ব্যয় কৰিছে। আমাৰ লক্ষ্য হ'ল এই বছৰ আমাৰ চৰকাৰে বিচাৰিছে যে কৃষকৰ পৰা 10,00,000 মেট্ৰিক টন ধান ক্ৰয় কৰাৰ বাবে, আৰু আমি যদি 10,00,000 মেট্ৰিক টন ধান ক্ৰয় কৰিবলৈ সক্ষম হওঁ, তেনেহ'লে কৃষকৰ বেংক একাউণ্টত 2,000 কোটি টকা জমা হ'ব। এই ধান কিনাৰ লগে লগে আমি ধানক কেন্দ্ৰ কৰি কেইবাটাও ইনফ্ৰাষ্ট্ৰাকচাৰ আমি নিৰ্মাণ কৰিছোঁ। যদি আমি ধান কিনো, ধান কিনি ধানক ৰাখিবৰ বাবে আমি গুদাম ঘৰ বনাব লাগিব। বৰ্তমান আমাৰ ৰাজ্য চৰকাৰে 110 স্থানত ধান কিনি ধানক সংৰক্ষিত কৰিবৰ বাবে 110টা স্থানত গুদাম ঘৰ নিৰ্মাণৰ বাবে কৃষি উদ্যোগীসকলক সহায় কৰিছে, আৰু 38টা গুদাম ঘৰ ইতিমধ্যে কাৰ্যক্ষম হৈ উঠিছে। ধান কিনি ধানক চাউললৈ পৰিৱৰ্তন কৰাৰ বাবে আমাৰ ৰাজ্য চৰকাৰে 270টা ৰাইচ মিল স্থাপন কৰাৰ বাবে আমাৰ উদ্যোগী যুৱকসকলক উদাৰ আৰ্থিক সাহায্য আগবঢ়াইছে, আৰু বৰ্তমানলৈ 170টা ৰাইচ মিল আমি কাৰ্যক্ষম কৰি তুলিবলৈ সক্ষম হৈছোঁ। প্ৰতিটো ধান বা ৰাইচ মিলৰ গৰাকীক ধানৰ পৰা চাউললৈকে তেওঁলোকৰ যি কনভাৰ্চন, তাৰ বাবে চৰকাৰে ধান মিলৰ মালিকসকলকো উপযুক্ত মূল্য দিয়াৰ বাবে আমি সক্ষম হৈছোঁ। এক প্ৰকাৰ ক'ব গ'লে যোৱা বছৰটোত অসমৰ কৃষি অৰ্থনীতিত এক নতুন আলোড়নৰ সৃষ্টি হৈছে। মই আমাৰ গহপুৰৰ কৃষকসকলৰ ধ্যান আকৰ্ষণ কৰিব বিচাৰিছোঁ যে আমাৰ অসমত 2,00,000 মেট্ৰিক টন সৰিয়হ উৎপাদন হয়, আৰু এই 2,00,000 যি সৰিয়হ উৎপাদন হয়, সেই সৰিয়হৰ পৰা আমাক প্ৰয়োজনীয় 20% মিঠাতেলহে আমি উৎপাদন কৰিব পাৰোঁ।
আপোনালোকে জানে যে আমাৰ খাদ্য বা আমি যি খোৱা বস্তু খাওঁ প্ৰত্যেকটো খোৱা বস্তুৰ বাবে আমাক তেলৰ প্ৰয়োজন হয় আৰু এই তেলৰ যি প্ৰয়োজন হয় এই তেলৰ প্ৰয়োজনৰ আমি মাত্ৰ 20 শতাংশ হে আমি অসমত উৎপাদন কৰোঁ 80 শতাংশ সৰিয়হ আমি বাহিৰৰ প্ৰদেশৰ পৰা আমি আমদানি কৰোঁ সেইবাবে মই কৃষকসকলক আহ্বান জনাম যে আমাৰ খেতি পথাৰ মুকলিকৈ ৰাখি নথৈ ধান কটাৰ লগে লগে আমি যাতে সৰিয়হৰ খেতি কৰিব পাৰোঁ তাৰ বাবে আমি ব্যৱস্থা ল'ব লাগে ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছে আমাৰ বাজেটত এইবাৰ আমি উল্লেখ কৰিছোঁ যে যোৱা দুটা বছৰ চৰকাৰে যেনেকৈ কৃষকৰ পৰা ধান কিনিছে এই বছৰৰ পৰা চৰকাৰে কৃষকসকলক ন্যায্য মূল্য দি কৃষকৰ পৰা সৰিয়হ কিনাও আমি আৰম্ভ কৰিম অৰ্থাৎ কৃষকে সৰিয়হ বিক্ৰী কৰিবৰ কাৰণে মধ্যভোগীৰ ওচৰলৈ যাব নালাগে চৰকাৰে চৰকাৰৰ বিক্ৰী কেন্দ্ৰৰ জৰিয়তে সৰিয়হ ক্ৰয় কৰিব যাতে কৃষকসকলে উপযুক্ত মূল্য পাব পাৰে আমাৰ ৰাজ্যখনত বিশেষকৈ ডালিও আমি বহুত বাহিৰৰ পৰা আমি আমদানি কৰোঁ ডালি খেতি কৰাৰ বাবেও আমাক অতিৰিক্ত 3 লাখ হেক্টৰ মাটিক আমি ডালি খেতিৰ অধীনলৈ অনাৰ বাবে চেষ্টা চলাইছোঁ ঠিক সেইধৰণে আমাৰ অসমত আলু আমি উৎপাদন কৰোঁ 7.50 লাখ কিন্তু তাৰ পৰিৱৰ্তে আমাক অসমত আমি আলু প্ৰায় 30 লাখ মেট্ৰিক টন আমি বাহিৰৰ পৰা আমদানি কৰোঁ আলু খেতিয়ে হওক দালিৰ উৎপাদনে হওক সৰিয়হে হওক ধানেই হওক আমাৰ অসমত কৃষি সামগ্ৰীৰ এখন বিশাল বজাৰ আমাৰ কাৰণে অপেক্ষা কৰি আছে মই পূৰ্বজ্যোতি কৃষিপাম নিগমৰ সদস্যসকলক আদৰ্শ কৃষিৰ জৰিয়তে মাহজাতীয় শস্য সৰিয়হ আলু আৰু ধান বছৰৰ 12 মাহতে উৎপাদন কৰাৰ বাবে আহ্বান জনাম শ্ৰদ্ধাৰ ৰাইজ ধান সৰিয়হ দালি খেতিৰ সমান্তৰালভাৱে আমাৰ মহিলাসকলে অসমত ফুলৰ খেতি মৌ পালন আদিৰ জৰিয়তে এক বিশাল কৃষি অৰ্থনীতিৰ ভেটি নিৰ্মাণ কৰিব পাৰে আপোনালোকে জানে যে আমাৰ অসমত বৰ্তমান 3,30,000 মহিলা আত্মসহায়ক গোট আছে এই মহিলা আত্মসহায়ক গোটত প্ৰতিটো আত্মসহায়ক গ্ৰুপত 10 গৰাকীকৈ উদ্যোগী মহিলা আছে এই 30 লাখ মহিলাই নিজৰ ঘৰত যদি মৌ পালন আৰম্ভ কৰে এই 30 লাখ মহিলাই নিজৰ ঘৰত যদি সামান্য বাৰী খেতি আৰম্ভ কৰে এই 30 লাখ মহিলাই নিজৰ ঘৰত যদি গাহৰি কুকুৰা হাঁহৰ জৰিয়তে কণী উৎপাদন আদি আৰম্ভ কৰে অসমত আমি কোনো খাদ্য সামগ্ৰী বাহিৰৰ পৰা আমদানি কৰিব নালাগিব আৰু সেইবাবে এইবাৰ বাজেটত অসমৰ মহিলা আত্মসহায়ক গোটৰ 30 লাখ সদস্যক উদগনি জনাবৰ বাবে আমি এখন বিশেষ আৰ্থিক সাহায্যৰ আমি কথা বাজেটত উত্থাপন কৰিছোঁ আমি অসমৰ এই 30 লাখ মহিলা আত্মসহায়ক গোটৰ লগত জড়িত প্ৰত্যেকগৰাকী মহিলাক তেওঁলোকে যাতে এটা ক্ষুদ্ৰ উদ্যোগ কৃষিভিত্তিক ব্যৱসায় আৰম্ভ কৰিব পাৰে তাৰ বাবে প্ৰতিগৰাকী মহিলাকে আমি 10,000কৈ টকাৰ দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই আঁচনিৰ জৰিয়তে অসমৰ 30 লাখ মহিলা উপকৃত হ'ব তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰৰ পৰা পুঁজি যাব আৰু তেওঁলোকে যদি ঘৰত নিজাকৈ এটা উদ্যোগ স্থাপন কৰিব পাৰে তেতিয়া গ্ৰুপ নহয়
ব্যক্তিগতভাৱেও ব্যাংকে লোন দিয়াৰ কাম আৰম্ভ কৰিব। এই গোটেই কামখিনি আৰম্ভ কৰাৰ বাবে প্ৰথম পৰ্যায়ত আমি 10,000 টকাৰ সিড মানি প্ৰতিগৰাকী মহিলাৰ বাবে আমি আগবঢ়াই দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। তাৰ লগে লগে অসমৰ যুৱকসকলেও যাতে আত্মসংস্থাপনৰ পথ ল'ব পাৰে তাৰ বাবে এইবাৰ বাজেটত আমাৰ যুৱকসকলৰ বাবেও আত্মসংস্থাপনৰ আমি এটা নতুন আঁচনি হাতত লৈছোঁ। এইবাৰ আমি বাজেটত ঘোষণা কৰিছোঁ যে অসমৰ 1,00,000 ল'ৰা ছোৱালীক আমি বেংকৰ পৰা কোনো লোন বা গেৰেণ্টি নোহোৱাকৈ 2,00,000 টকাকৈ আমি আৰ্থিক সাহায্য আগবঢ়াম, যাতে তেখেতসকলে একো একোটা উদ্যোগ বা একো একোটা ব্যৱসায় নিজৰ ঘৰখনত গঢ়ি তুলিব পাৰে। চৰকাৰী চাকৰিত স্বচ্ছতা অনাৰ পিছত এইবাৰ আমি অসমৰ যুৱক যুৱতীক বা অসমৰ আই মাতৃসকলক কৰ্মমুখী কৰি তোলাৰ বাবে বিস্তৃত আঁচনি আমি হাতত লৈছোঁ। শ্ৰদ্ধা ৰাইজ, আজি আমাৰ চৰকাৰখনৰ উদ্যোগত অসমৰ কৃষি অৰ্থনীতিক এক নতুন দিগন্তলৈ লৈ যোৱাৰ বাবে আমি প্ৰয়াস কৰিছোঁ। যোৱা বছৰটোত আপোনালোকে জানি ভাল পাব যে অসমৰ বহু উদ্যোগী যুৱকে কৃষিক নিজৰ জীৱনৰ সংস্থাপনৰ পথ হিচাপে আঁকোৱালি লৈছে। অসমৰ ৰঙা ধানেই হওক বা অসমৰ মৌ উদ্যোগৰ ৰপ্তানিয়ে হওক বা অসমৰ ভোট জলকীয়াই হওক, এনেধৰণে অসমৰ কৃষি অৰ্থনীতিক শক্তিশালী কৰিবৰ বাবে বহুতো স্বাৱলম্বী যুৱকে খেতিৰ পথাৰলৈ আৰু এবাৰ ওলাই আহিছে। আৰু যোৱা বছৰটোত আমি অসমৰ পৰা অসমৰ বাহিৰলৈ 140 কোটি টকাৰ কৃষি সামগ্ৰী ৰপ্তানি কৰিবলৈ সক্ষম হৈছোঁ। আমাৰ বহুতো যুৱকে কৃষিৰ জৰিয়তে জীৱিকাৰ সন্ধানৰ এক নতুন পথ মুকলি কৰিছে আৰু অসমৰ কৃষি অৰ্থনীতিত এক স্বচ্ছলতা লৈ আহিছে। অসমৰ গ্ৰাম্য অৰ্থনীতিত সহায় কৰাৰ বাবে অসম চৰকাৰে এইবাৰ আৰু এটা নতুন পদক্ষেপ হাতত লৈছে, সেয়া হ'ল হস্ততাঁত আৰু বস্ত্ৰশিল্পক উদগনি জনোৱা। আমি দেখা পাওঁ যে আমাৰ অসমৰ বাপতিসাহন গামোচাখনো এসময়ত পলিয়েষ্টাৰত নিৰ্মাণ আৰম্ভ হৈছিল, মেচিনত নিৰ্মাণ আৰম্ভ হৈছিল। এইবাৰ আমি অসমত সিদ্ধান্ত লৈছোঁ যে অসমৰ গামোচা অসমৰ আই মাতৃসকলে নিৰ্মাণ কৰিব, বাহিৰৰ পৰা অহা গামোচা আমি অসমত বিক্ৰী কৰিবলৈ নিদিওঁ। তাৰ ফলত আজি ৰাজ্য চৰকাৰে গামোচা ক্ৰয় কৰা আৰম্ভ কৰিছে আৰু যোৱাকালিলৈকে আমি 3,00,000 গামোচা ৰাজ্যৰ আই মাতৃসকলক ন্যায্য মূল্য দি কিনিবলৈ সক্ষম হৈছোঁ। সমান্তৰালভাৱে এইবাৰ বহাগ বিহুত বাহিৰৰ গামোচা যিহেতু আমাৰ ৰাজ্যখনত নাথাকে, আমাৰ আই মাতৃসকলে তেওঁলোকৰ তাঁতশালত বোৱা গামোচা বজাৰত বিক্ৰী কৰিব পাৰিব, উপযুক্ত মূল্য পাব। মই এইবাৰ অসমৰ ৰাইজক আহ্বান জনাইছোঁ যে আমাৰ অসমীয়া ৰাইজে, আমাৰ 60,00,000 অসমত পৰিয়াল আছে, সকলো ৰাইজে যাতে এইবাৰ বহাগ বিহুত 1খনকৈ হ'লেও থলুৱা গামোচা ক্ৰয় কৰে, যাতে অসমৰ আই মাতৃসকলে অৰ্থনৈতিকভাৱে সকাহ পাব পাৰে। এই ধৰণে আমাৰ অসমৰ মেখেলা চাদৰো এসময়ত বাহিৰৰ পৰা অহা আৰম্ভ হৈছিল। এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে গামোচাই হওক, আৰনাইয়ে হওক, মেখেলা চাদৰে হওক, অসমৰ বাহিৰৰ পৰা আহিব নোৱাৰিব। অসমৰ থলুৱা উদ্যোগত নিৰ্মাণ হোৱা গামোচা, আৰনাই আৰু মেখেলা চাদৰহে অসমত বিক্ৰী কৰিব পাৰিব। ইয়াৰ ফলত অসমৰ গ্ৰাম্য অৰ্থনীতিয়ে এটা নতুন জীৱন পাব।
ইয়াৰ ফলত অসমৰ আই মাতৃসকলৰ উৎপাদন বৃদ্ধি হ'ব। অসমৰ বহু যুৱকে গাহৰি আৰু ব্ৰইলাৰ কুকুৰাৰ খেতি কৰে, তেওঁলোকেও যাতে ন্যায্য দাম পাব পাৰে। অসমত আমি বৰ্তমান বাহিৰৰ পৰা গাহৰি আৰু ব্ৰইলাৰ কুকুৰা অনাও বন্ধ কৰিছোঁ, যাতে আমাৰ থলুৱা যুৱক যুৱতীসকলে গাহৰি আৰু ব্ৰইলাৰ কুকুৰাৰ বিপৰীতে ন্যায্য মূল্য পাব পাৰে। শ্ৰদ্ধাৰ ৰাইজ, ভূমিৰ অধিকাৰৰ পৰা মিছন বসুন্ধৰাৰ পৰা ধান ক্ৰয়লৈকে আৰম্ভ কৰি গুদাম আৰু ধান মিললৈকে, গামোচা মেখেলা চাদৰৰ পৰা আমাৰ মহিলা আত্মসহায়ক গোটৰ সদস্যসকলৰ বাবে বিশাল আঁচনি, যুৱকসকলক আত্মনিৰ্ভৰশীল কৰাৰ প্ৰচেষ্টা, এই গোটেইবোৰেৰে আমি এখন নতুন অসমৰ বুনিয়াদ নিৰ্মাণ কৰিব খুজিছোঁ। আমাৰ ৰাজ্যখনে আজি দুৰন্ত গতিত প্ৰগতিৰ দুৱাৰমুখলৈ গতি কৰিছে। আজি আমাৰ বাজেটত এইবাৰ আমি ঘোষণা কৰিছোঁ যে আমাৰ মহিলাসকলৰ অৰুণোদয় আঁচনি 20 লাখৰ পৰা এই বছৰ আমি 27 লাখলৈ লৈ যাম, আৰু অহা বছৰ আমি 27 লাখৰ পৰা 35 লাখ মহিলাক আমি অৰুণোদয় আঁচনি দিয়াৰ কাম হাতত ল'ম। চৰকাৰ অহাৰ সময়ত অৰুণোদয় আঁচনি 830 টকা আছিল, এইবাৰ অৰুণোদয় আঁচনি 1250 টকালৈ বৃদ্ধি পাইছে, আৰু বছৰৰ শেষলৈকে অৰুণোদয় আঁচনি আমি 1400 টকালৈ লৈ যোৱাৰ বাবে ইতিমধ্যে আমি প্ৰস্তাৱ হাতত লৈছোঁ। শ্ৰদ্ধাৰ ৰাইজ, যিসকল লোকৰ ৰেচন কাৰ্ড নাই তেওঁলোকক আমি ৰেচন কাৰ্ড দিয়াৰ ব্যৱস্থা হাতত লৈছোঁ, আৰু এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে অহা 10 মে'ৰ পৰা যাৰ ঘৰতে ৰেচন কাৰ্ড থাকিব, সেই ৰেচন কাৰ্ডখন দেখুৱালে প্ৰাইভেট আৰু গভৰ্ণমেণ্ট হস্পিটেলত বছৰি 5 লাখ টকালৈকে বিনামূলীয়া স্বাস্থ্য সেৱাৰ সুবিধা পাব। শ্ৰদ্ধাৰ ৰাইজ, আমাৰ ৰাজ্যখনত এইধৰণে বহুতো নিত্য নতুন আঁচনিৰে আমাৰ ৰাজ্যখনলৈ বিকাশৰ গংগা নমাই অনাৰ বাবে আমাৰ চৰকাৰে প্ৰচেষ্টা হাতত লৈছে। মই বিশ্বাস কৰোঁ অসমৰ ৰাইজৰ সহায় আৰু সহযোগিতাৰে আমাৰ ৰাজ্যখনক আমাৰ ভাৰতৰ এখন শ্ৰেষ্ঠতম ৰাজ্যলৈ আমি লৈ যোৱাত সফল হ'ব পাৰিম। এইবাৰৰ বাজেটত যোৱা নিৰ্বাচনৰ সময়ত গহপুৰ সমষ্টিলৈ আহোঁতে গহপুৰত কনকলতা বৰুৱাৰ নামেৰে এখন ৰাজ্যিক বিশ্ববিদ্যালয় স্থাপনৰ মই প্ৰস্তাৱ দিছিলোঁ। মই গৌৰৱেৰে সৈতে ক'ব খোজোঁ যে এইবাৰ বাজেটত এই আঁচনি গৃহীত হৈছে, আৰু ছেপ্টেম্বৰ অক্টোবৰৰ ভিতৰৰ পৰাই আমি গহপুৰত ৰাজ্যিক বিশ্ববিদ্যালয় শ্বহীদ কনকলতা বৰুৱাৰ নামেৰে আৰম্ভ কৰাৰ প্ৰচেষ্টা আমি হাতত ল'ম। পুনৰ এবাৰ পূৰ্বজ্যোতি নিগমৰ সকলো সদস্যকে সোণালী জয়ন্তীৰ এই পবিত্ৰ দিনটোত মই পুনৰ এবাৰ অভিনন্দন জনাইছোঁ, আৰু আপোনালোকৰ মাটিৰ সমস্যা সমাধানৰ বাবে মই আশ্বাস দিছোঁ। আৰু এই পূৰ্বজ্যোতি নিগমৰ ৰাইজে মোক বহুকেইটা দাবী বা বহুকেইটা অনুৰোধ কৰিছে, ইয়াৰ ভিতৰত মই স্বাভাৱিকতে আপোনালোকৰ চিকিৎসালয়খন আৰু উন্নত কৰাৰ মই প্ৰতিশ্ৰুতি দিছোঁ, আৰু পূৰ্বজ্যোতি ক্ৰীড়া নিগমত এখন সুন্দৰ খেলপথাৰ নিৰ্মাণৰ বাবে 2 কোটি টকাৰ এটা আৰ্থিক সাহাৰ্যও ঘোষণা কৰিছোঁ। অনাগত দিনত নিগমত থকা আমাৰ যি 1000 বিঘা ভূমি আপোনালোকে চৰকাৰৰ নামত ৰাখিব, সেই ভূমিৰ সহায় লৈ ইয়ালৈ উন্নয়নৰ নতুন নতুন আঁচনিসমূহ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে পুনৰ এবাৰ নিগমৰ ৰাইজক 50 বছৰৰ সোণালী জয়ন্তী বৰ্ষৰ অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় হিন্দ, জয় মা ভাৰতী, জয় আই অসম।